কালি নহয় আজি ৰাতিপুৱা 4টা বজাৰ পিছতে হঠাৎ এজাক বিয়াত ডাঙৰ মানে বৰষুণ আহিলে, বৰষুণৰ লগত ধুমুহা আহি আমাৰ দিখমুখ অঞ্চলৰ মানে প্ৰায় কোনো মানুহ নাই, যিঘৰ মানুহৰ এনেকৈ ক্ষতি হোৱা নাই, প্ৰায় মানুহৰ ঘৰ দুৱাৰ ভাগিছে আৰু গছ গছনি ভাগি এই আপোনালোকে এতিয়া দেখিয়ে দেখিবই গোটেই ৰাস্তা ব্লক হৈ আছে। ইয়াৰ উপৰিও মানে ইলেক্ট্ৰিক পোষ্টৰ যিখিনি লাইটৰ পোষ্ট আছিলে গোটেই লাইটৰ পোষ্টবোৰ ভাগি গ'ল। ইয়াৰ চাগে ভাল কৰোঁতে কিমান দিন লাগিব নিশ্চয়তা নাই। আমি আপোনালোক আহিলে বহুত ভাল পালোঁ। ইয়াৰ জৰিয়তে আমি চৰকাৰী কৰ্তৃপক্ষক জনাব বিচাৰোঁ যে লাইট কাৰেণ্টটো সোনকালে ঠিক কৰি দিয়ক, গছ গছনিখিনি আঁতৰাই, তাৰ উপৰিও চৰকাৰেও যাতে ক্ষতি হোৱা মানুহখিনি মানে কিবা এটা ক্ষতিপূৰণ দিয়ে, তাকে আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে। আমাৰ গৰিসাগৰৰ পৰা দিখমুখ অঞ্চললৈকে দেওঘৰীয়ালৈকে সমগ্ৰ অঞ্চল মানে ধুমুহাত বিধ্বস্ত হৈ পৰিছে। বহুতৰ ঘৰ দুৱাৰ গছ গছনিয়ে ধ্বংস কৰিছে আৰু সমগ্ৰ অঞ্চলটো স্কুলৰ পৰা আদি কৰি মানুহৰ ঘৰ বিস্তৰ ক্ষতি হৈছে। ওচৰতে ঘৰ আমাৰ মানে এনেকুৱা মানুহ নাই যাৰ মানে ধুমুহাৰ পৰা বাচি গৈছে, সকলো মানুহেই বিস্তৰ পৰিমাণে ক্ষতি হৈছে। গতিকে আমি ঊৰ্ধ্বতম কৰ্তৃপক্ষক যাতে সহায় সাহাৰ্য কৰে আৰু চকু দিয়ে সেইকাৰণে অনুৰোধ জনালোঁ। এই প্ৰতি ৰাতি ধুমুহা আহিছিল। ধুমুহা মানে যথেষ্ট প্ৰকোপ যথেষ্ট বেছি হৈছিল আৰু অতি কম সময়ৰ ভিতৰত গোটেই দিখৌমুখ পঞ্চায়তটো গোটেই এলেকাটোতে সামৰি যথেষ্ট ক্ষতি সাধন কৰিছে। বিশেষকৈ মানুহৰ গৃহৰ গৰু ম'হ থকা গোহালিৰ পৰা আৰম্ভ কৰি আৰু আমাৰ যিবিলাক লাইনৰ বিদ্যুতৰ খুঁটা ভঙাৰ পৰা আৰম্ভ কৰি গছ গছনি ভাঙি যথেষ্ট ক্ষতি সাধন কৰিছে। গোটেই দিখৌমুখ পঞ্চায়ত এলেকাটো প্ৰত্যেক ঘৰ মানুহেই কম বেছি পৰিমাণে ক্ষতি হৈছে, প্ৰত্যেক ঘৰ মানুহৰে। আমাৰ নিজৰ সৰজমিন যিটো আমি দেখিছোঁ, এইখিনি দেখিছোঁ যে কোনো এঘৰ মানুহ সাৰি যোৱা নাই দিখৌমুখৰ, প্ৰত্যেক ঘৰ মানুহেই যথেষ্ট হৈছে। আপোনালোকে দেখিছে এতিয়া মোৰ নিজৰ ঘৰটোৱেই এই এলেকাটো গোটেইটো এৰুৱাই লৈ গ'ল, টিংপাতখিনি নি আঁতৰত পেলাই দিলেগৈ, তাৰ গোটেই ঘৰটো সলাই দিলে, ঘৰটো হালি গুচি গ'ল। এতিয়া ইয়াতে থওঁ, এই এনেকৈ যথেষ্ট ক্ষতি হৈছে দিখৌমুখৰ। আৰু এইটো প্ৰাকৃতিক দুৰ্যোগ সেইটো আমি এতিয়া মানি ল'বলগীয়া হৈছে, প্ৰাকৃতিক দুৰ্যোগ হিচাপে যথেষ্ট ক্ষতি হৈছে। কিন্তু আমি প্ৰশাসনক আহ্বান, কাৰণ যিহেতু প্ৰাকৃতিক দুৰ্যোগ হ'লেও মানুহখিনি যে এতিয়া যিটো বিপৰ্যয় হৈছে আজি, এই বিপৰ্যয়ৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰ উপায় থাকে চৰকাৰ আৰু প্ৰশাসনে যথেষ্ট সহায় কৰিব লাগিব মানুহখিনি, প্ৰত্যেক ঘৰ মানুহকে সহায় কৰিব লাগিব আৰু তেতিয়াহে মানুহখিনিয়ে কিছু সকাহ পাব। গতিকে আমি প্ৰশাসনৰ প্ৰতি আহ্বান জনাম যে প্ৰশাসনে তৎকালীনভাৱে ব্যৱস্থা লৈ মানুহখিনিক কিছু সকাহ দিলে ভাল হ'ব বুলি ভাবোঁ। আৰু আপোনালোকে দেখিছে যে বিদ্যুতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হ'ব, প্ৰত্যেকখন গাঁৱৰে বিদ্যুৎ খুঁটা ভাগি গৈছে, এই ক্ষেত্ৰতো তৎকালীনভাৱে এটা ব্যৱস্থা ল'লে সুবিধা হ'ব বুলি আমি ভাবোঁ।